Hello viewers all, Excel series আৰু এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। এই ভিডিওটোত মই এক্সেলত সচৰাচৰ ইউজ হৈ থকা কেইটামান ফাংচনৰ বিষয়ে ডিসকাস কৰিম আৰু আপোনালোকক প্ৰ্যাকটিক্যালি কৰি দেখাম যে কি ধৰণে আপোনালোকে সেই ফৰ্মুলা কেইটা ইউজ কৰিব পাৰিব। ভিডিওটোত আগবঢ়াৰ আগতে যদি মই আগৰ ভিডিওটো আপোনালোকে চোৱা নাই তেনেহলে চাই লওক, কিয়নো মই আগৰ ভিডিওটো ডিসকাস কৰিছিলো যে এক্সেলত এটা ফৰ্মুলাৰ বেসিক ষ্ট্ৰাকচাৰটো কি হয়। সামেশন ফাংচনটোৰ বিষয়ে মই ইন ডিটেইল ডিসকাস কৰিছিলো আৰু লগতে অটো সাম ফাংচনটোৰ বিষয়ে আপোনালোকক কৈছিলো। গতিকে এতিয়া আমি এই ভিডিওটোত সকলোকৈ প্ৰথম যেটো ফাংচনৰ বিষয়ে শিকিম হেতু হৈছে মিনিমাম ভ্যালু উলিওৱাটো। তো লেটস সে আপোনাক এখন ডেটাবেস দিয়া হৈছে, এটা ডেটাবেস দিছে আৰু তাত আপোনালোক কলে সাপোজ জানুৱাৰী মাহত আপোনালোকে যে এই বেলেগ হেডবোৰত যে খৰচা কৰিছে আপোনাক সাপোজ উলিয়াবলৈ কোৱা হ'ল যে ইয়াৰ ভিতৰত আপোনালোকে কিহত সকলোকৈ কমকে খৰচ কৰিলে। ইয়াত যেহেতু 6টা বা 5টা ডেটা আছে গতিকে আপোনালোকে চকুৱে চাই ক'ব পাৰিব, কিন্তু যেতিয়া আপোনাক এটা ডাঙৰ ওয়াৰ্কশীট দিয়া হ'ব তাত আপোনালোকে সেই ভ্যালুটো উলিওৱাত আপোনালোকৰ ডিফিকাল্ট হ'ব বা বহুত টিডিয়াছ হ'ব। তাৰ বাবে আপোনালোকে কি কৰিব পাৰে, আপোনালোকে এক্সেলৰ সহায় ল'ব পাৰে আৰু এক্সেলে অটোমেটিক্যালি আপোনাক তাৰ ৰিজাল্টটো উলিয়াই দিব। ওকে, তো মই ইয়াত জাস্ট লিখি থৈছো, ইয়াত মিনিমাম উলিয়াইছো বাবে মিনিমাম লিখিছো, আপোনালোকে ইয়াত লিখাৰ কোনো প্ৰয়োজন নাই। আৰু এতিয়া যেতিয়া মই ইয়াত ফৰ্মুলা প্ৰেছ কৰিম সকলোকে প্ৰথম ষ্টেপটো হৈছে আমি কি কৰিব লাগিব, ইকুৱেল সাইন দিব লাগিব আৰু তাৰ পাছত আপুনি ওপৰত যাব ফৰ্মুলাছ আৰু তাত আপোনালোকে চুকত পাব ইনসাৰ্ট ফাংচন, তাত ক্লিক কৰিলে আৰু ক্লিক কৰাৰ লগে লগে এই উইন্ডোখন পপ আপ হৈ আহিব আৰু ইয়াত আমি যেটো ফাংচন বিচাৰিম হেতু হৈছে min। তাৰ পাছত আপুনি গোট প্ৰেছ কৰাৰ লগে লগে ইয়াছক মিনিমাম যেটো ফাংচন আছে হেতু আপোনাৰ বাবে বিচাৰি উলিয়াই দিলে আৰু আপুনি যেতিয়া ওকে প্ৰেছ কৰিব তেতিয়া দেখিবলৈ পাইছে আৰু এখন উইন্ডো আপোনাৰ সন্মুখলৈ আহি পৰিলে, তাত লিখা আছে ফাংচন আৰ্গুমেন্টস। ওকে, গতিকে ফাংচনৰ যেটো আৰ্গুমেন্ট হেতু আপুনি ইয়াত দিব লাগিব। এতিয়া ইয়াত সেল সিলেক্ট হৈ আছে B11 ৰ পৰা B12, B11 ৰ পৰা B12 হয়নে, এই দুটা সেল সিলেক্ট হৈ আছে, কিন্তু আমাক লাগে ক'ৰ পৰা, ইয়াৰ পৰা ইয়ালৈকে। গতিকে যেটো সেল ৰেঞ্জ আছে ইয়াত হেতু কি আছে, ভুল হৈ আছে, গতিকে হেতু আপুনি ইয়াত সিলেক্ট কৰি দিয়ক। ওকে, এছক B5 ৰ পৰা B9 সিলেক্ট হৈ গ'ল। এতিয়া যদি সিম্পলি মই ওকে প্ৰেছ কৰোঁ এছক আপুনি যেটো মিনিমাম ডেটা আছে এটো পাই গ'ল হয়নে। এই গোটেইকেইটা হেডত সকলোতকৈ কমকৈ আপুনি খৰচ কৰিছে মিসেলেনিয়াস 500, এটো চক আপোনাক ৰিজাল্টটো দি দিছে। গতিকে মই যদি আৰু এটা এক্সাম্পল দেখাওঁ, ইয়াত মই কিছুমান ৰেন্ডম ডেটা ইয়াত এন্ট্ৰি কৰি লৈছো আপোনালোকক বুজাবৰ বাবে। ওকে, এতিয়া এই ডেটাখিনিৰ ভিতৰত যদি আপোনাক মিনিমাম উলিয়াবলৈ কোৱা হয় তেনেহলে আপুনি সিমিলাৰ প্ৰসেস ইউজ কৰিব লাগিব। তো যদি মই ইয়াত সিলেক্ট কৰোঁ সিম্পলি ইকুৱেল প্ৰেছ কৰিলোঁ, ফৰ্মুলাজলৈ গ'লোঁ, ইনসাৰ্ট ফাংচন, মিনিমামটো অলৰেডি সিলেক্ট হৈ আছে গতিকে মই ওকে কৰিলোঁ আৰু ইয়াত চক ইয়াত যদি আপুনি চাই I5 to I19, I5 ৰ পৰা I19 অটোমেটিক্যালি সিলেক্ট হৈ আছে, মানে সেল ৰেঞ্জটো আপোনাৰ কাৰেক্ট হৈ আছে। সিম্পলি আপুনি ওকে যদি প্ৰেছ কৰে ইয়াত আপুনি মিনিমাম ৰিজাল্টটো পাই গ'ল। যদিহে আপোনাক এই ৰিজাল্টটো সাপোজ আপুনি এইটো সেলত উলিয়াব বিচাৰিছে, সিমিলাৰলি আপুনি ইয়াত সিলেক্ট কৰিলে, ইনসাৰ্ট ফাংচনলৈ গ'ল, মিনিমাম অলৰেডি সিলেক্ট হৈ আছে, আপুনি ওকে প্ৰেছ কৰিলে, কিন্তু ইয়াত আপুনি দেখিবলৈ পাব ইয়াত সেল ৰেঞ্জটো কি সিলেক্ট হৈছে B13 to F13, B13 সেলটো এইটো আৰু F13 সেলটো এইটো, গতিকে এইখিনি সিলেক্ট হ'ল, কিন্তু আপোনাৰ একচুৱেল ৰেঞ্জটো কি আছিল, ইয়াতহে আছিল একচুৱেল ৰেঞ্জটো, গতিকে আপুনি একচুৱেল ৰেঞ্জটো ইয়াত সিলেক্ট কৰি দিব লাগিব। কিন্তু আপুনি যেতিয়া তলত সিলেক্ট কৰিছিলে তেতিয়া অটোমেটিক্যালি এক্সেলে আইডেন্টিফাই কৰি লৈছিলে। ইয়াৰ কাৰণটো এইটোৱে যে বাই ডিফল্ট এক্সেলে সদায় তাৰ ওপৰত থকা ডেটাখিনি মানে কনসিডাৰ কৰে, সেয়ে আপুনি যেতিয়া তলত যেতিয়া ফৰ্মুলাটো মাৰিছিলে অটোমেটিক্যালি আপোনাৰ ডেটা ৰেঞ্জটো সিলেক্ট হৈ গৈছিল। কিন্তু যেহেতু আপুনি সাইডত বেলেগকৈ ক্যালকুলেট কৰিব বিচাৰিছে গতিকে ইয়াত যেটো ডেটা ৰেঞ্জ আছে বা যেটো সেল ৰেঞ্জ আছে হেতু ভুলকৈ ওলাইছে হয়নে। গতিকে এটা একচুৱেল ৰেঞ্জটো মই সিলেক্ট কৰি দিলোঁ এইটো, আৰু তাৰ পাছত যেতিয়া মই ওকে প্ৰেছ কৰিম ইয়াছক 14 মই ৰিজাল্টটো পাই গ'লোঁ। গতিকে এই পদ্ধতিৰে আপোনালোকে মিনিমাম ক্যালকুলেশন কৰিব পাৰিব। নেক্সট আমি চাম ম্যাক্সিমাম ফাংচনটোৰ বিষয়ে। গতিকে মই ইয়াত ম্যাক্স বুলি টাইপ কৰি লৈছোঁ। সাপোজ আপোনাক সিমিলাৰলি কোৱা হ'ল যে এই যে বেলেগ হেডবোৰ আপুনি খৰচা কৰিছে, আপুনি ম্যাক্সিমাম কিহত খৰচ কৰিছে হেতু আপোনাক উলিয়াবলৈ কোৱা হ'ল। তো সিম্পলি আপুনি ইকুৱেল প্ৰেছ কৰিলে, ইনসাৰ্ট ফাংচনলৈ গ'ল আৰু এইবাৰ আমি ওপৰত টাইপ কৰিম max, যেটো ফাংচনৰ নামটো হৈছে হেতু হৈছে max। তো গোট মই প্ৰেছ কৰিলোঁ, ম্যাক্সটো সিলেক্ট হৈ গ'ল। ওকে, এটা যদি মই ওকে প্ৰেছ কৰোঁ এছক, কিন্তু ইয়াত যেটো মোৰ আৰ্গুমেন্ট আছে তাত খালি B13 যেটো সেল আছে হেতু সিলেক্ট হৈ আছে।
গতিকে মই ইয়াত কাৰেক্ট ৰেঞ্জটো চিলেক্ট কৰি দিব লাগিব এনেধৰণে এতিয়া যদি মই সিম্পলি ওকে প্ৰেছ কৰোঁ ইয়েছক যেটো হাইয়েষ্ট এক্সপেন্স আছিল এটো মোৰ হৈছে ৰেন্টত আৰু হেতু আপোনাক ৰিজাল্টত পাই গৈছে মই আকৌ এবাৰ এই ডেটাখিনি বাবে আপোনালোকক কৰি দেখাইছো সিম্পলি মই সিলেক্ট কৰিম ইকুৱেল ফৰ্মুলাজলৈ যাম ইনচাৰ্ট ফাংচন ম্যাক্স টু অলৰেডি ওলাই আছে গতিকে ওকে প্ৰেছ কৰিলো আৰু তাৰ পাছত মই যেটো সেল ৰেঞ্জ আছে ইয়াত B13 টু F13 হৈ আছে যেটো কাৰেক্ট নহয় B13 হৈছে এটো আৰু F13 হৈছে এটো কাৰেক্ট নহয় গতিকে কাৰেক্ট ৰেঞ্জটো মই ইয়াৰ পৰা এনে ধৰণে সিলেক্ট কৰি দিলো আৰু তাৰ পাছত যদি মই ওকে প্ৰেছ কৰোঁ ইয়েছক যেটো ম্যাক্সিমাম নাম্বাৰ আছে ইয়াৰ ভিতৰত হেতু আপুনি পাই গ'ল তো এনে ধৰণে আপোনালোকে এই ফৰ্মুলা কেটা ইউজ কৰি আপোনালোকে ম্যাক্সিমাম বা মিনিমাম ভ্যালুটো উলিয়াব পাৰিব নেক্সট আমি চাম কাউন্ট ফাংচনটো কেনে ধৰণে আপোনালোকে ইউজ কৰিব পাৰে তো লেটস সে আপোনাক কোৱা হল যে এই যে ডেটাখিনি আছে দিহল ইমানখিনি ডেটা আছে আপোনাক কোৱা হল যে ইয়াত কেইটা নাম্বাৰ আছে কিমান ডেটা আছে আপোনাক চাবলৈ কোৱা হল টোটেল নহয় মানে কেইটা নাম্বাৰ আছে হেতু আপোনাক চাবলৈ কোৱা হল গতিকে সিম্পলি যদি এই ডেটাখিনি যদি আপোনাৰ এনে ধৰণে থাকিলে হলে সাপোজ মই ইয়াত দেখাইছো তে সিম্পলি আপুনি এফালে ৰ'বোৰ চাই আপোনালোকে ক'ব পাৰিব মানে 1 ৰ পৰা 15 গতিকে 15টা ডেটা আছে আৰু যেতিয়া ডেটাটো এনে ধৰণে মাজত থাকিব তেতিয়া আপোনালোকে ক্যালকুলেশন কৰি উলোৱাটো অলপ ডিফিকাল্ট হ'ব আপোনালোকে 1 2 3 4 এনে ধৰণে ক্যালকুলেশন কৰিব লাগিব আদাৰৱাইজ যদি এতিয়া সৰু ডেটা আছে আপোনালোকে পাৰিব কিন্তু যদি বহুত ডাঙৰ ডেটা থাকে তেতিয়া আপোনালোকে এনে ধৰণে ক্যালকুলেশন কৰি উলিয়াব নোৱাৰিব আৰু এনে ক্ষেত্ৰত আপোনালোকে কাউন্ট যেটো ফাংচন আছে হেতু ইউজ কৰিব লাগিব তো মই ইয়াত লিখি লৈছো কাউন্ট ওকে আৰু সিমিলাৰলি ফাংচনটো ইউজ কৰিব আপুনি প্ৰথমতে ইকুৱেল প্ৰেছ কৰিলে ফৰ্মুলা জ আন্ডাৰত আপোনালোকে ইনচাৰ্ট ফাংচনলৈ গ'ল ইয়াত এবাৰ আপোনালোকে টাইপ কৰিব লাগিব কাউন্ট আৰু যেতিয়া আপুনি গোট ক্লিক কৰিব ইয়েছক কাউন্ট যেটো ফাংচন আছে এটো উলিয়াই দিছে গতিকে ওকে প্ৰেছ কৰিলো আৰু তাৰ পাছত এই পপ আপ স্ক্ৰীনখন আহিলে যত নেকি আপুনি আগৰ দৰে আৰ্গুমেন্টটো দিব লাগিব B13 to B14 এই দুটা সেল সিলেক্ট হৈ আছে যেটো কাৰেক্ট নহয় গতিকে মই কাৰেক্ট ৰেঞ্জটো সিলেক্ট কৰি দিছো ইয়াত এইটা ডেটা আৰু তাৰ পাছত যদি মই ওকে প্ৰেছ কৰোঁ এসক 5টা মানে ইয়াত 5টা ডেটা আছে 1 2 3 4 5 গতিকে এনেধৰণে আপোনালোকে 5টা ডেটা পাই গ'ল ওকে ঠিক একেদৰে মই এইফালে আপোনালোকক ক্যালকুলেশন কৰি দেখাইছো সিম্পলি মই ইয়াত ইকুৱেল প্ৰেছ কৰিলো ইনচাৰ্ট ফৰ্মুলাজলৈ গলো তাৰ পাছত ইনচাৰ্ট ফাংচন ইয়াত কাউন্ট অলৰেডি মই সাৰ্চ কৰিছিলো আছে গতিকে ওকে প্ৰেছ কৰিলো আৰু তাৰ পাছত যেটো সেল ৰেঞ্জ আছে হেতু সক ইয়াত F5 to F12 ওলাইছে F5 মানে এই সেলটো আৰু F12 মানে এই সেলটো হয়নে যেটো কাৰেক্ট নহয় গতিকে কাৰেক্ট ৰেঞ্জটো মই ইয়াৰ পৰা সিলেক্ট কৰি দিলো এনে ধৰণে তাৰ পাছত যদি ওকে প্ৰেছ কৰোঁ ইয়াত 15টা ডেটা আছে ওলাই গ'ল হয়নে এই ডেটাবোৰ যে আপোনালোকে ৰিজাল্টবোৰ পাইছে হেবোৰ ৰেফাৰেন্স ভ্যালু আমি ইয়াত ইউজ কৰিছো সেল ৰেফাৰেন্স ইউজ কৰিছো গতিকে আপোনালোকে যদি কোনবা এটা ভ্যালু ডিলিট কৰে অটোমেটিক্যালি ইয়াত নাম্বাৰটো চেঞ্জ হ'ব সাপোজ মই এটা ভ্যালু ইয়াৰ পৰা ডিলিট কৰি দিছো এটো তলৰটো সাপোজ মই ডিলিট কৰি দিছো ইয়াত সক অটোমেটিক্যালি 14 হৈ গ'ল আৰু এটা ডিলিট কৰিলো অটোমেটিক্যালি 13 হৈ গ'ল হয়নে গতিকে যেহেতু আমি ইয়াত ফৰ্মুলাত আমি ৰেফাৰেন্স ইউজ কৰিছো গতিকে ইয়াত কম কৰাৰ লগে লগে অটোমেটিক্যালি ৰিজাল্টটো কম হ'ব ঠিক একেদৰে যদি মিনিমাম ভ্যালুটো আপোনালোকে যদি সাপোজ মই ইয়াত মিনিমাম 500 আছিল যদি মই 500 টো ডিলিট কৰি দিও অটোমেটিক্যালি ইয়াত ভ্যালুটো সক মিনিমাম ভ্যালুত 1500 হৈ গ'ল হয়নে নেক্সট যেটো আছিল হেতু ইয়ালে আহি গ'ল ঠিক একেদৰে ম্যাক্সিমামটো আপোনালোকৰ চেঞ্জ হৈ যাব গতিকে এই যে ৰিজাল্টবোৰ আছে অটোমেটিক্যালি আপুনি ডেটাটো মডিফাই কৰাৰ লগে লগে এই ৰিজাল্টবোৰ অটোমেটিক্যালি চেঞ্জ হৈ থাকিব কিয়নো আমি ইয়াত সেল ৰেফাৰেন্স ইউজ কৰি আছো ওকে ইয়াৰ যেটো পিছৰ ফাংচন ডিসকাস কৰিম হেতু হৈছে এভাৰেজ তো ইয়াত মই লিখি লৈছো এভাৰেজ আৰু এভাৰেজ ক্যালকুলেশন কৰাৰ উপায়টো আমি জানোৱে সাপোজ মই এই যে মান্থলি বেলেগ বেলেগ হেডত যে এক্সপেন্স কৰিছো তাত মই এটা এভাৰেজ উলিয়াব বিচাৰিছো যে এভাৰেজ নো পাৰ হেডত মই কিমানকে খৰচা কৰিছো আৰু তাৰ যেটো ম্যাথমেটিক্যাল ওয়ে হেতু হৈছে যে এই বেলেগ বেলেগ যিবোৰ হেডত খৰচা কৰিছো হেবোৰ আমি এড কৰিম তাৰ পাছত যিমান নাম্বাৰ আছে সিমানে ডিভাইড কৰি আমি এভাৰেজটো উলিয়াম ওকে কিন্তু এক্সেলত যদি আপুনি ফৰ্মুলা ইউজ কৰে সিম্পলি আপুনি একে ইকুৱেল প্ৰেছ কৰিলে ফৰ্মুলাজৰ আন্ডাৰত আপোনালোকে গ'ল ইনচাৰ্ট ফাংচন এই উইন্ডোখন ওলালে আৰু ইয়াত আপোনালোকে টাইপ কৰিব লাগিব এবাৰ এভাৰেজ ওকে আৰু তাৰপিছত যদি গো প্ৰেছ কৰে ইয়াছক এভাৰেজ যেটো ফাংচন আপোনালোক উলিয়াই দিছে আৰু তাৰপিছত ওকে প্ৰেছ কৰিলে ওকে সিমিলাৰলি আপোনাৰ সেল ৰেঞ্জটো ইয়াৰ B13 পৰা B15 হৈ আছে B13 হৈছে এইটো আৰু 15 হৈছে এইটো যেটো কাৰেক্ট নহয় গতিকে মই একচুয়াল যেটো ৰেঞ্জ আছে এটো সিলেক্ট কৰি দিম ইয়াত
এছক চিলেক্ট কৰি দিলোঁ অ'কে প্ৰেছ কৰাৰ লগে লগে ইয়াত মই এভাৰেজ ভেলুটো পাই গ'লোঁ একেবাৰে চিম্পল হয়নে ঠিক একেদৰে মই এই ভেলুখিনি যদি এভাৰেজ উলিয়াওঁ ইয়াত মই উলিয়াই দিছোঁ ডিলিট কৰি লওঁ ইকুৱেল প্ৰেছ কৰিলোঁ ফৰ্মুলাজৰ আণ্ডাৰত আমি ইনচাৰ্ট ফাংচনলৈ গ'লোঁ এভাৰেজটো অলৰেডি মই উলিয়াই থৈছিলোঁ গতিকে এভাৰেজত মই অ'কে কৰিলোঁ হয়নে আৰু এতিয়া চেল ৰেঞ্জটো চিলেক্ট হৈ আছে B13 to B15 B13 পৰা B15 চিলেক্ট হৈ আছে অ'কে কিন্তু যেটো কাৰেক্ট নহয় হেহে যেটো কাৰেক্ট ৰেঞ্জ আছে মই সিলেক্ট কৰি দিলোঁ আকৌ এবাৰ সিলেক্ট হৈ গ'ল I5 to I19 এটো I5 ৰ পৰা I19 সিলেক্ট হৈ গ'ল আৰু এতিয়া যদি মই ওকে প্ৰেছ কৰোঁ মোৰ ৰিজাল্টটো মই 38.80 পাই গ'লো ওকে তো এনে ধৰণে আপোনালোকে বেলেগ বেলেগ ফৰ্মুলাবোৰ ইউজ কৰিব পাৰিব কিন্তু এই চাৰিটা ফৰ্মুলা আৰু ইনক্লুডিং যেটো সামৰ ফাংচন মই আগত শিকালো হেগিটা খুব সচৰাচৰ ইউজ কৰা ফাংচন হয় যেগিটা আপোনালোকক প্ৰায় সকলোবোৰ এক্সেল ডেটাত আপোনালোকৰ দৰকাৰ হ'ব গতিকে আপোনালোকে নিজে এটা এক্সেল শীট বনাওক আৰু এই বেলেগ বেলেগ ফাংচনবোৰ আপোনালোকে ইউজ কৰি চাওক যদি আপোনালোকৰ মনত কিবা ডাউট থাকে মোক নিশ্চয় কমেন্ট কৰি জনাওক মই আপোনালোকৰ ডাউটটো ৰিজলভ কৰিবলৈ চেষ্টা কৰিম আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত কিছু নতুন ইনফৰমেশ্যন লৈ বাই বাই